মানে মঙ্গলদৈ ভেবাৰঘাটত মেলা এখন চলি আছে, বস্ত্ৰ মেলা হয়। আৰু আমি মেলা চাবলৈ আহিছোঁ, আপোনালোককো দেখুৱাম। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব গাইজ। দাম বাইদেউ আৰু কম আছে নেকি? কম কম এইবিলাক মিচিং চেট নে বাইদেউ? কিমান যোৰা কিমান কচোন? 3,035 আৰু তাতকে কম আছে নেকি? 2,022 এইখন ৰিহা মানে ঘৰত বোৱা, এইখনৰ দাম 2,500 হয়। মাটিশালত বোৱা হা হা মাটিশালত বোৱা, মাটিশালত আপুনি বৈছে তাত শালত? ললেকো মই দিব নেকি? এইটো মই কিনিছো বুলি এয়া চাওক, বাঁহেৰে বনাইছে। এইবিলাক চব বাঁহেৰে বনোৱা হয়। এইবিলাক দাদাই বনাইছে নেকি? কিমান দাম বিলাক? ৫৫,০০০ এখনকে নিবিছে?
Guys, এয়া সন্ধিয়া সন্ধিয়া সাংস্কৃতিক সন্ধিয়া হয় আপোনালোকৰ যদি চাব মন যায় আহিব পাৰে এয়া বাইদেউ হতে কাপোৰ লৈ আছে গাইজ ইলিয়াতে হে নিকে কলেজৰ ফিল্ডতে কাপোৰ ল'লে নেকি বাইদেউ ল'লো ল'লো কি চাদৰ মেখেলা নেকি এইবিলাক বেগ হয় বেগৰ দোকানত সোমাই যাওঁ বাইদেউ এনেকে লোৱা বেগ আছে নেকি এনেকে যিলো কিমান দাম এটা দেখুৱাওকচোন চাওক গাইজ বহুত ধুনীয়া হয় এইটো কি পাৰ্চ ন পইচা ল'ব পাৰে হাতেৰে বাইদেউৱে বনাইছে খুলি দিয়কচোন চেন কেইডাল মোবাইলটো ৰাখিব পাৰে এঠাইত মানে কেইটা হেৰি আছে অ' এনেকৈ খুলি দিব পাৰে বহুত সুবিধাৰ হয় এই বেগটো বহুত ভাল লাগে গাইজ বাইদেউৱে বনাইছে নিজে হাতেৰে এইবিলাক হেণ্ডমেড হাতেৰে এইটো কি বেগ হয় এইটো ভেণ্টি বেগে লেডিছৰ অঁ অঁ চাওক বহুত বেগ আছে মানে বাইদেউৰ দোকানত ক'ৰ পৰা আহিছে বাইদেউ মঙলদৈৰে কোনখিনি চাওক গাইজ বহুত ধুনীয়া ধুনীয়া বেগ হয় এইটো বেগ কিমান দাম দাদা 200 এইবিলাক বহুত ধুনীয়া এইবিলাক কিমান এইবিলাক এয়া বেগ হয় গাইজ ক'ৰ পৰা আহিছে দাদা হাৰিয়ানা আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে